ডিঙি কাটি হত্যা দুই মাছমৰীয়াক। বকলিয়াঘাটৰ টপৌবাৰীত নৃশংস হত্যাকাণ্ড। আনদিনাৰ দৰে মঙলবাৰে পুৱতি নিশা প্ৰায় 3 বজাত আগদিনাই মাছ ধৰিবলৈ বুলি পাতি থোৱা চেপা চাবলৈ ঘৰৰ পৰা ওলাই গৈছিল নীল বৰদলৈ আৰু বিভীষণ বৰদলৈ। কিন্তু মাছ ধৰিবলৈ যোৱাই কাল হল নীল বৰদলৈ আৰু বিভীষণ বৰদলৈ। ঘাতক দুৰ্বৃত্তৰ হত্যাৰ বলি হল দুই মাছমৰীয়া। দুয়োকে হত্যা কৰি কাৰ্বি আংলঙৰ দিশত পেলাই থৈ যায় দুৰ্বৃত্তই। স্থানীয় যুৱক এজনে প্ৰত্যক্ষ কৰে মৃতদেহ দুটা। লগৰ এজনে বোলে চেপা চাব আহিছিলে। চেপা চাব আহোঁতে মই আছোঁ ঘৰতে। যাই পেলাই ধুমাধুম দৌৰি দৌৰি সি মোক খবৰটো দিছে। খবৰটো দি যেতিয়া মই দৌৰি ঢাপলি আহিছোঁ দেখিছোঁ বাবাজন পৰি আছে আৰু এইজনৰ জ্যেষ্ঠজনো কান্দা কুটা কৰি আছে। লগে লগে টপৌবাৰীৰ গাঁও বুঢ়া আৰু আৰক্ষীক খবৰ দিয়ে নীল বৰদলৈৰ পুত্ৰই। দুই মাছমৰীয়া নীল বৰদলৈ আৰু বিভীষণ বৰদলৈৰ ক্ষত বিক্ষত মৃতদেহ উদ্ধাৰৰ পিছতে হোৱা ধোৱা লাগে অঞ্চলটোত। হত্যাকাণ্ডৰ উচিত তদন্তৰ দাবী জনাইছে পৰিয়ালৰ লগতে স্থানীয় লোকে। আনি পেলাই জেগাত পেলাত আছে ল'ৰা এটা এপিনে যাবলে কৈছে বোলে আৰু এনেকে তেনেকে মানে পাচাব আহিছিলে। চেপা চাব আহিছিলে তথাপিতো বৰ হৃদয় বিদাৰক এটা ঘটনা ঘটিছে। গতিকে ইয়াৰ এটা উচিত তদন্ত আমি প্ৰশাসনৰ দ্বাৰা কৰাটো বিচাৰিছোঁ। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে হাস্পতাললৈ প্ৰেৰণ কৰাৰ লগতে আৰম্ভ কৰিছে তদন্ত। কিন্তু এতিয়ালৈকে দুৰ্বৃত্তৰ সন্ধানত কোনো তথ্য লাভ কৰা নাই আৰক্ষীয়ে। ডিফুৰ পৰা নিৰ্মল থাপাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ডিঙি কাটি হত্যা দুই মাছমৰীয়াক। বকলিয়াঘাটৰ টপৌবাৰীত নৃশংস হত্যাকাণ্ড। আনদিনাৰ দৰে মঙলবাৰে পুৱতি নিশা প্ৰায় 3 বজাত আগদিনাই মাছ ধৰিবলৈ বুলি পাতি থোৱা চেপা চাবলৈ ঘৰৰ পৰা ওলাই গৈছিল নীল বৰদলৈ আৰু বিভীষণ বৰদলৈ। কিন্তু মাছ ধৰিবলৈ যোৱাই কাল হল নীল বৰদলৈ আৰু বিভীষণ বৰদলৈ। ঘাতক দুৰ্বৃত্তৰ হত্যাৰ বলি হল দুই মাছমৰীয়া। দুয়োকে হত্যা কৰি কাৰ্বি আংলঙৰ দিশত পেলাই থৈ যায় দুৰ্বৃত্তই। স্থানীয় যুৱক এজনে প্ৰত্যক্ষ কৰে মৃতদেহ দুটা। লগৰ এজনে বোলে চেপা চাব আহিছিলে। চেপা চাব আহোঁতে মই আছোঁ ঘৰতে। যাই পেলাই ধুমাধুম দৌৰি দৌৰি সি মোক খবৰটো দিছে। খবৰটো দি যেতিয়া মই দৌৰি ঢাপলি আহিছোঁ দেখিছোঁ বাবাজন পৰি আছে আৰু এইজনৰ জ্যেষ্ঠজনো কান্দা কুটা কৰি আছে। লগে লগে টপৌবাৰীৰ গাঁও বুঢ়া আৰু আৰক্ষীক খবৰ দিয়ে নীল বৰদলৈৰ পুত্ৰই। দুই মাছমৰীয়া নীল বৰদলৈ আৰু বিভীষণ বৰদলৈৰ ক্ষত বিক্ষত মৃতদেহ উদ্ধাৰৰ পিছতে হোৱা ধোৱা লাগে অঞ্চলটোত। হত্যাকাণ্ডৰ উচিত তদন্তৰ দাবী জনাইছে পৰিয়ালৰ লগতে স্থানীয় লোকে। আনি পেলাই জেগাত পেলাত আছে ল'ৰা এটা এপিনে যাবলৈ কৈছে বোলে আৰু এনেকৈ তেনেকৈ মানে চেপাচাব আহিছিলে। চেপাচাব আহিছিলে তথাপিতো বৰ হৃদয় বিদাৰক এটা ঘটনা ঘটিছে। গতিকে ইয়াৰ এটা উচিত তদন্ত আমি প্ৰশাসনৰ দ্বাৰাই কৰাটো বিচাৰিছোঁ। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে হাস্পতাললৈ প্ৰেৰণ কৰাৰ লগতে আৰম্ভ কৰিছে তদন্ত। কিন্তু এতিয়ালৈকে দুৰ্বৃত্তৰ সন্ধানত কোনো তথ্য লাভ কৰা নাই আৰক্ষীয়ে। ডিফুৰ পৰা নিৰ্মল থাপাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।